নগাঁও জাগিৰোডৰ টাটা ছেমিকণ্ডাক্টৰত নতুনকৈ ভেকেঞ্চি মুকলি হৈছে। আগতে বহুতো ফ্ৰড এনেকুৱা এডভাৰটাইজমেণ্ট আহি আছিলে। মই ভিডিঅ' দিয়া নাই, এটা ভিডিঅ' দিছিলোঁ, আপোনালোকক কৈছিলোঁ যে সেইখন ফেক হয়। তাৰপিছতে গম পোৱা গ'ল যে সেইটো সঁচাকৈ ফেক হয়। মই সেনেকৈ ভিডিঅ' নিদিওঁ, আপোনালোকে সকলোৱে গম পায়। এতিয়া মই ভিডিঅ' এইকাৰণে দিছোঁ কাৰণ বৰ্তমান নগাঁও জাগিৰোডৰ টাটা ছেমিকণ্ডাক্টৰত নতুনকৈ ভেকেঞ্চি সঁচাকৈ মুকলি হৈছে, যাৰ কাৰণে অসমৰ যিকোনো ডিষ্ট্ৰিক্টৰ ল'ৰা ছোৱালীয়ে সেই পষ্টত এপ্লাই কৰিব পাৰিব। এতিয়া এপ্লাইটো কেনেকৈ কৰিব লাগে, কি ভেকেঞ্চি মুকলি হৈছে, সকলোখিনি বস্তু মই ডিটেইলি কৈ আছোঁ। আপোনালোকে ভিডিঅ'টো ভালদৰে চাব। তাৰ আগতে যদি আমাৰ চেনেলত প্ৰথমবাৰ ভিডিঅ' আছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ঠিক আছে। যিসকলে বুজি পোৱা নাই যে ছেমিকণ্ডাক্টৰনো কি, ছেমিকণ্ডাক্টৰ এনেকুৱা এটা প্লেণ্ট হয় যিটো প্লেণ্টৰ পৰা চিপছেট মেনুফেকচাৰিং হ'ব। চিপছেট মানে কি, আমাৰ মোবাইলৰ ভিতৰত যিবোৰ মাডাৰবৰ্ড আছে বা সৰু সৰু যিবোৰ চিপছেটবোৰ আছে বা বিভিন্ন ইলেক্ট্ৰনিক গেজেটত যিবোৰ চিপছেট ইউজ হয়, সেই চিপছেটবোৰ আমাৰ মৰিগাঁও জাগিৰোডৰ ছেমিকণ্ডাক্টৰ তাত মেনুফেকচাৰিং হ'ব আৰু তাৰ পৰা গোটেই অল ইণ্ডিয়া বা ইণ্ডিয়া বাহিৰলৈও ইয়াৰ পৰাই যাব। এনেকুৱা ইণ্ডিয়াৰ ভিতৰত দুটা জেগাতে আছে, এটা আছে গুজৰাটত আৰু 2 নম্বৰটো আছে আমাৰ নগাঁও জাগিৰোডৰ ছেমিকণ্ডাক্টৰটোত। সেইটো চলিব মানে এতিয়া নতুনকৈ ইষ্টাব্লিছ কৰি আছে, এইটো নতুনকৈ বনাই আছে। সেই পেপাৰ মেলৰ জেগাতে নতুনকৈ ছেমিকণ্ডাক্টৰ আনিছে আৰু সেইটো ইণ্ডিয়াৰ ভিতৰত 2 নম্বৰটো ছেমিকণ্ডাক্টৰ হ'ব। আৰু সেই ছেমিকণ্ডাক্টৰৰ পৰাই বিভিন্ন ধৰণৰ চিপছেটবোৰ জেনেৰেট হ'ব আৰু তাতে বহুতো ল'ৰা ছোৱালীয়ে সংস্থাপন পাব। আৰু এনেকুৱা বহুতো ফেক নটিচ চাৰ্কুলেট হৈ থাকে যে ছেমিকণ্ডাক্টৰ ভেকেঞ্চি ওলাইছে, বহুতে এপ্লাই কৰিব চেষ্টা কৰে বা এনেকৈ বহুতো ফ্ৰড হৈ আছে, বহুতে পইচা লৈ চাকৰি দিবলৈ চেষ্টা কৰি আছে, মানে পইচাবোৰ খাই আছে, সেনেকুৱা বহুতো হৈ আছে। এতিয়া মই যিটো ভিডিঅ' বনাইছোঁ এইটো 100% একজেক্ট একুইট নটিচ হয়, কাৰণ এই যিখন নটিচখন এইখন ডাইৰেক্ট CM ছাৰে দিয়া নটিচ হয়। সেইকাৰণে ইয়াতে কোনো ধৰণৰ ফেক নাথাকে। আৰু ইয়াৰ এই যিটো পষ্ট বৰ্তমান মুকলি হৈছে, ইয়াতে কি পষ্ট আছে মই নিশ্চয়কৈ আপোনালোকক দেখাই কৈ আছোঁ। তো এটা কথা আগতে আপোনালোকক কৈ লওঁ যে ইয়াতে আপোনালোকে এপ্লাই কৰিবলৈ 1 মাহ সময় নাপাব। যেনেকৈ আমাৰ বাকীবোৰ পষ্টত এপ্লাই হ'লে এমাহৰ সময় দিয়া হয় যে ইমান দিনৰ ভিতৰত এপ্লাই কৰক, তাৰপিছতে আপোনালোকক এডমিট কাৰ্ড দিব, তাৰপিছত এক্সাম হ'ব। তেনেকুৱা নহয়। এই যিবোৰ পষ্ট আছে এই পষ্টত মানে কি হ'ব, ডাইৰেক্ট ইণ্টাৰভিউ হৈ যাব লগত। এতিয়া এপ্লাই কৰা তেওঁলোকে সুবিধা দিছে। আজি তাৰিখ হৈছে 16 তাৰিখ নেকি, আজি 16 নে 17 তাৰিখ হৈ গ'ল। 19 তাৰিখলৈকেহে আপোনালোকে এপ্লাই কৰিব পাৰিব। এই যিবোৰ ভেকেঞ্চি বৰ্তমান মুকলি হৈছে ইয়াতে 19 তাৰিখলৈকেহে আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰ পাছতে 21 আৰু 22 তাৰিখে ডাইৰেক্ট আপোনালোকৰ ইণ্টাৰভিউ হ'ব। এতিয়া ইণ্টাৰভিউটো কেনেকৈ যাব লাগিব বা কি কৰি যাব লাগিব মই সকলোখিনি বুজাই কৈ আছোঁ, আপোনালোকে চাই যাওক। ইয়াতে কি পষ্ট আহিছে প্ৰথমতে সেইটো বস্তু আপোনালোকে চাই লওক। মই অকণমান জুম কৰি দেখিছোঁ, এইখন দেখিব পাইছে, এইখন তেওঁলোকৰ ফালৰ পৰা দিয়া এখন নটিচ হয়। অকণমান যদি আমি জুম কৰি দেখাই দিওঁ, ইয়াতে কি পষ্ট আছে আপোনালোকে চাব পাৰিব। ইয়াতে SMT প্ৰচেছ ইঞ্জিনিয়াৰিং মেনেজাৰ পষ্ট আছে, SMT প্ৰচেছ ইকুইপমেণ্ট মেনেজাৰ উইথ টেকনিচিয়ানৰ ভেকেঞ্চি আছে, SMT প্ৰচেছ ইঞ্জিনিয়াৰিং AOI AXI ৱাশ্বিং কাটিং পেষ্ট প্ৰিণ্ট পিক প্লেচ এনেকুৱা ধৰণৰ ভেকেঞ্চি আছে। তাৰপিছতে SMT এছেম্বলি ইকুইপমেণ্ট মেনেজাৰ ভেকেঞ্চি আছে। তাৰপিছত টেষ্ট প্ৰডাক্ট প্ৰচেছ ডেভেলপমেণ্ট হাৰ্ডৱেৰ ইঞ্জিনিয়াৰিং এনেকুৱা ধৰণৰ ভেকেঞ্চি আছে। তাৰপিছত টেষ্ট ইকুইপমেণ্ট মেনেজাৰ ভেকেঞ্চি আছে, টেষ্ট PCBA ডিবাগ টেকনিচিয়ানৰ ভেকেঞ্চি আছে, ইকুইপমেণ্ট মেনেজাৰ, তাৰপিছতে টেকনিচিয়ান মেনুফেকচাৰিং এনেকুৱা ধৰণৰ পষ্ট আছে। তাৰ লগতে এইফালেও আছে PPC প্ৰডাকশ্যনছ প্লেনিং কণ্ট্ৰলৰ ভেকেঞ্চি আছে, ইণ্ডাষ্ট্ৰিয়েল ইঞ্জিনিয়াৰিং লেআউট আছে, কেপাচিটি NTM কেপিটেল এনেকুৱা ধৰণৰ পষ্ট আছে। তাৰপিছতে মেনুফেকচাৰিং চিষ্টেম ইঞ্জিনিয়াৰিঙৰ পষ্ট আছে, TLA কমিশ্যনিং ইঞ্জিনিয়াৰ টেকনিচিয়ানৰ পষ্ট আছে, কোৱালিটি লিড ইঞ্জিনিয়াৰ টেকনিচিয়ানৰ পষ্ট আছে, QMS ইঞ্জিনিয়াৰ লিডৰ পষ্ট আছে, ছাপ্লায়াৰ কোৱালিটি ইঞ্জিনিয়াৰ MBOM EBOM এনেকুৱা ধৰণৰ পষ্ট আছে। তাৰপিছতে SPC ইঞ্জিনিয়াৰ টেকনিচিয়ানৰ ভেকেঞ্চি আছে, ফেইলিয়াৰ এনালিষ্ট এণ্ড ৰিলেয়েবিলিটি ইঞ্জিনিয়াৰ বা টেকনিচিয়ানৰ পষ্ট আছে, প্ৰগ্ৰাম মেনেজাৰ পষ্ট আছে। মানে এতিয়া যিখিনি বৰ্তমান ভেকেঞ্চি মুকলি হৈছে এইখিনি মানে টেকনিকেলৰ পষ্ট হয়। মানে নৰ্মেল যিখিনি ল'ৰা ছোৱালী মেট্ৰিক পাছ হায়াৰ ছেকেণ্ডেৰী পাছ বা 8 পাছ তেনেকুৱা ধৰণৰ বৰ্তমান পষ্ট ওলোৱা নাই। আৰু ইয়াতে তেওঁলোকে এটা কথা মানে উল্লেখ কৰিছে যে সম্পৰ্কিত খণ্ডত ন্যূনতম 3 বছৰৰ অভিজ্ঞতা। মানে ইয়াতে যিখিনি পষ্টৰ কথা বৰ্তমান মেনশ্যন কৰা হৈছে সেইখিনি পষ্টৰ ভিতৰত যিকোনো পষ্টত যদিহে আপোনালোকৰ 3 বছৰ এক্সপিৰিয়েঞ্চ আছে তেতিয়াহে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। কেনেকৈ এপ্লাই কৰিব লাগে নিশ্চয়কৈ কৈ আছোঁ। তাৰ লগতে আৰু কেইটামান কথা কৈ লওঁ। এতিয়া মোৰ ভিডিঅ' চোৱা হয়তো মেক্সিমাম ল'ৰা ছোৱালী এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন নাইকিয়া আৰু তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব। মই আপোনালোকক সকলোৱে ক'ম যিসকলৰ বয়স কম হৈ আছে এনেকুৱা ধৰণৰ টেকনিকেল লাইনত পঢ়িবলৈ সদায় চেষ্টা কৰা যাতে এনেকুৱা ধৰণৰ চাকৰি পাব পাৰে। এতিয়া আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে এনেকুৱা লাইনত পঢ়া নাই,
কিন্তু এতিয়া আপোনালোকে চাব এতিয়া এই যিবোৰ ভেকেঞ্চি ওলাইছে বা এই যিবোৰ পোষ্ট ওলাইছে আমাৰ অসমৰ ল'ৰা ছোৱালী হয়তো খুব বেছি 1% ল'ৰা ছোৱালী পাব সব আহি পেলাই বাহিৰৰ ল'ৰা ছোৱালী ইয়াত জইন কৰিব আপোনালোকে চাব কাৰণ আমাৰ অসমৰ ল'ৰা ছোৱালীৰ যোগ্যতাই নাই এনেকুৱা ধৰণৰ পোষ্টৰ যোগ্যতাই নাই বা এনেকুৱা ধৰণৰ কাম কৰা তেওঁলোকৰ এক্সপিৰিয়েঞ্চে নাই বা এনেকুৱা ধৰণৰ কাম কৰা তেওঁলোকৰ কোৱালিফিকেশ্যনে নাই তো অসমৰ ল'ৰা ছোৱালী হয়তো এপ্লাই কৰিবও নোৱাৰিব এনেকুৱা ধৰণৰ পোষ্টৰ বাবে তো মই আপোনালোকক এইটোৱে ক'ম যিসকলৰ বয়স কম আছে তেওঁলোকে এনেকুৱা টেকনিকেল লাইনত পঢ়িবলৈ চেষ্টা কৰা কাৰণ আমাৰ অসমতে যিহেতু ইণ্ডাষ্ট্ৰি আহি গ'ল এটা ভাল ইণ্ডাষ্ট্ৰি আহি গ'ল এতিয়া যিসকল ল'ৰা ছোৱালীয়ে জানে চালাক হয় তেওঁলোকে যেতিয়া গম পাইছিল যে জাগিৰোডৰ এটা এনেকৈ ছেমিকণ্ডাক্টৰ অপেন হ'ব তাৰ আগৰ পৰা হয়তো তেওঁলোকে এনেকুৱা ধৰণৰ পঢ়া শুনা আৰম্ভ কৰিয়ে দিলে আমাৰ অসমৰ ল'ৰা ছোৱালী হয়তো নাই কৰা কিন্তু বাহিৰৰ ল'ৰা ছোৱালীয়ে এইটো আৰম্ভ কৰি দিলে এতিয়া আহি পেলাই দেখিব বাহিৰৰ ল'ৰা ছোৱালী আহি আমাৰ অসমত চাকৰি কৰি আছে পিছত কাজিয়া লাগি লাভ নাই তো সেইকাৰণে আপোনালোকে এনেকুৱা ধৰণৰ লাইন লৈ পঢ়িবলৈ চেষ্টা কৰক এতিয়া এনেকুৱা নহয় যে বাকী আমাৰ নৰ্মেল যিবোৰ আমাৰ ল'ৰা ছোৱালী নৰ্মেল কি থাকিব চিকিউৰিটি গাৰ্ড থাকিব কি বুলি কয় তো ছেমিকণ্ডাক্টৰ আণ্ডাৰতো বহুতো ধৰণৰ পোষ্ট থাকিব তো সেইবোৰ পোষ্টৰ ভেকেঞ্চিবোৰ উলিয়াব যিহেতু এতিয়ালৈকে 100% কমপ্লিট হোৱা নাই ছেমিকণ্ডাক্টৰ বনাই পেলাই তাৰ কাৰণে সেইবোৰ পোষ্ট এতিয়া নোলাব যেতিয়া কমপ্লিট হৈ যাব তাৰপিছত সেনেকুৱা ধৰণৰ পোষ্টবোৰ হয়তো নিশ্চয় উলিয়াই দিব যেতিয়াই যি ভেকেঞ্চি আহে নিশ্চয়কৈ আপোনালোকক ভিডিঅ' বনাই ক'ম মই আপোনালোকক এটা কথাই ক'ম যে যদি আপুনি লাইন লৈ পঢ়ে নিশ্চয়কৈ আপোনালোকৰ স্কোপ নিশ্চয়কৈ থাকিব ঠিক আছে এতিয়া এই যিবোৰ পোষ্টবোৰ এতিয়া যিবোৰৰ পোষ্টৰ কথা ক'লোঁ এইবোৰ পোষ্টত কেনেকৈ এপ্লাই কৰিব লাগে তাৰ বাবে তেওঁলোকৰ ফালৰ পৰা এটা গুগল ড্ৰাইভত এখন ফৰ্ম দিয়া হৈছে তো ফৰ্মখন হৈছে এইখন মানে ইয়াতে কি কৰিব লাগিব প্ৰথমতে আপোনালোকে এই ফৰ্মখন ফিল আপ কৰি পেলাই ছাবমিট কৰিব লাগিব ছাবমিট কৰাৰ পাছত আপুনি নিজে এটা ডেট ঠিক কৰিব ইয়াতে দুটা ডেট দিয়া হৈছে 19 তাৰিখলৈকে ছাবমিট কৰাৰ সুবিধা আছে মানে এপ্লাই কৰাৰ সুবিধা আছে 19 তাৰিখলৈকে 19 তাৰিখৰ পিছত একচেপ্ট নকৰিব এপচেক যোনে 19 তাৰিখৰ আগত কৰিব কৰাৰ পাছত তেওঁলোকে এপ্লাই কৰোঁতে দুটা ডেট থাকিব এটা 21 তাৰিখ আৰু 22 তাৰিখ যাৰ যিটো ডেট কমফৰ্টেবল হয় সেই ডেটটো সিলেক্ট কৰি পেলাই তেওঁলোকে যেতিয়া এপ্লাইটো কমপ্লিট কৰি দিব তাৰ পাছতে সেই ডেটৰ মতে তেওঁলোকক হয়তো কণ্টেক্ট কৰিব বা তেওঁলোকক হয়তো মেইল পঠাব বা তেওঁলোকক কিবা এটা কণ্টেক্ট কৰিব কাৰণ আমি এপ্লাই কৰাৰ ক্ষেত্ৰত আমাৰ নম্বৰ বা ইমেইল আইডি এইবোৰ কিবা কিবি আমি দিব লাগিব ন তো সেই অনুপাতে আপোনালোকক কণ্টেক্ট কৰিব ক'ত যাব লাগে কেতিয়া যাব লাগে হয়তো তাতে যাব লাগিব চাগে যিটো নগাঁও জাগিৰোডৰ যিটো ছেমিকণ্ডাক্টৰ আছে হয়তো তাতে যাব লাগিব চাগে তো এতিয়া মই আপোনালোকক দেখাই দিওঁ যে কেনেকৈ ফিল আপ কৰিব লাগে তাৰ বাবে যিখন তেওঁলোকৰ ফালৰ পৰা দিয়া হৈছে এইখন হৈছে মানে গুগল ড্ৰাইভৰ ফৰ্ম এটা দিয়া হৈছে যেতিয়া এনেকৈ লগ ইন কৰিব এটা দেখিবলৈ পাইছে টাটা ছেমিকণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট 21 বা 22 ফেব্ৰুৱাৰী 2024 কাৰণে এই ফৰ্মখন দিয়া হৈছে ইয়াতে আপোনালোকৰ ইমেইল আইডিটো দেখা গৈ থাকিব মই এটা হাইড কৰি দিছোঁ যদি অলপ তললৈ আমি স্ক্ৰল কৰোঁ ইয়াতে আপোনালোকে দেখিবলৈ পাইছে প্ৰথমতে আপোনাৰ নিজৰ নামটো এইডোখৰ নেম দিছে ন এইডোখৰ নামটো আপোনালোকে দিব তাৰপিছত আপোনালোকৰ মোবাইল নাম্বাৰটো দিব যিটো এক্টিভ বৰ্তমান কল কৰিলে আপোনাক পায় এনেকুৱা ধৰণৰ তাৰপিছত ইমেইল আইডি এটা দিব কাৰেণ্ট লোকেশ্যনটো আপুনি চিলেক্ট কৰিব ইয়াতে অসম চিলেক্ট কৰিব পাৰে যদি অসমৰ নহয় তেতিয়াহ'লে অৰ্ডাৰ দি পেলাই ইয়াতে আপোনালোকৰ য'ৰ হয় সেইটো চিলেক্ট কৰিব পাৰিব মই অসমৰ হয় অসমৰ চিলেক্ট কৰি দিলোঁ ইয়াতে বেলেগ একো ভৰাব নালাগে তাৰপিছতে এটা ডিপাৰ্টমেণ্ট এপ্লাই ফৰ ইয়াতে কি পোষ্টত আপুনি এপ্লাই কৰিব বিচাৰে ইয়াতে চাওক মেনুফেকচাৰিং এণ্ড অপাৰেশ্যনছ আছে কোৱালিটি এণ্ড ৰিলেয়েবিলিটি আছে টেষ্ট ইঞ্জিনিয়াৰিং আছে ফেক্টৰী প্ৰচেছ এছেম্বলি আছে টুলিঙৰ অট'মেশ্যনৰ আছে ইয়াতে যিটো পোষ্টত আপুনি এপ্লাই কৰিব বিচাৰে বা যিটো পোষ্টত আপোনাৰ নলেজ আছে দেন সেইটো পোষ্টটো আপুনি চিলেক্ট কৰিব তাৰপিছত ইয়াতে ইয়েৰ অফ এক্সপিৰিয়েঞ্চ যিহেতু মিনিমাম তেওঁলোকে 3 বছৰ এক্সপিৰিয়েঞ্চ থকা বিচাৰিছে যদি তাতকৈ বেছি আপোনাৰ এক্সপিৰিয়েঞ্চ আছে দেন আপুনি ইয়াতে আপোনাৰ নিজৰ এক্সপিৰিয়েঞ্চটো লিখিব পাৰে যে 5 বছৰ 10 বছৰ যিমান আপোনাৰ এক্সপিৰিয়েঞ্চ আছে সেইটো ফিল্ডত কাম কৰা সেইটো লিখিব পাৰে তাৰপিছত ন'টিছ পিৰিয়ডটো ইয়াতে আপোনাৰ দিব পাৰে তাৰপিছত ইয়াতে চাওক ডেটটো আপুনি চিলেক্ট কৰিব দি আছে কোনটো ডেটত আপুনি কমফৰ্টেবল হয় সেই ডেটটো আপুনি চিলেক্ট কৰিব পাৰিব ইয়াতে চাওক 21 দিছে 22 দিছে আৰু এটা আছে অনলাইন সুবিধা হয়তো অনলাইনতো তেওঁলোকক ইণ্টাৰভিউ দিব পৰা তেওঁলোকে সুবিধা হয়তো ৰাখিছে আৰু ইয়াতে দুটা ডেট দিয়া হৈছে হয়তো আপুনি মেনুৱেলি গৈ পেলাই আপুনি মানে ভিজিট কৰিব পৰা এটা ইয়াত দিয়া হৈছে উইলিং টু ৰিলোকেট টু ইণ্ডিয়া এণ্ড আছাম মানে আপুনি ভাৰতৰ অসমত আপুনি মানে আহিব বিচাৰে নেকি যদি বিচাৰে ইয়াতে য়েছ দিব পাৰে যদি নিবিচাৰে নো দিব পাৰে তাৰপিছত আপলোড ৰিজিউম আপুনি এখন ৰিজিউম বনাই পেলাই ইয়াতে পিডিএফটো আপলোড কৰিব লাগিব এতিয়া হয়তো আপুনি যদি ৰিজিউম এতিয়া লগতে বনাব বিচাৰে তেন্তে ইয়াতে আপুনি ডাইৰেক্ট গুগলত চাৰ্চ কৰক tools.indiafastjobalert.com যিটো লিংক মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম ইয়াতে চাওক ৰিজিউম মেকাৰ বুলি আছে ইয়াতে আপুনি কেনেকৈ ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপোনাৰ গোটেই ডিটেইলখিনি ইয়াতে ধুনীয়াকৈ ভৰাই দিব লগত আপোনাৰ ৰিজিউম এখন বনি যাব আৰু সেই ৰিজিউমখন এটা PDF ফৰ্মেটত থাকিব লগত ইয়াতে আপোনালোকে আপলোড কৰি দিব পাৰে বা বেলেগতো আপুনি বনাই পেলাই এটা PDF ফৰ্মেটত আপুনি আপলোড কৰিব পাৰে ঠিক আছে তো মই আশা কৰোঁ আপোনালোকে গম পাই গ'ল যে কেনেকৈ এপ্লাই কৰিব লাগে ভেকেঞ্চিটো এই যিখন নটিছখন এখন ডাইৰেক্ট CM ছাৰে শ্বেয়াৰ কৰি দিছে তো কোনো ধৰণৰ ফেক নহয় কিন্তু যিবোৰ পোষ্ট আছে এইবোৰ পোষ্ট আমাৰ অসমৰ ল'ৰা ছোৱালী খুব কমেই হয়তো এপ্লাই
এপ্লাই কৰিব পাৰিব কাৰণ গোটেইখিনি টেকনিক্যাল লাইনৰ পোষ্ট হয়তো কিছু সংখ্যক থাকিব তেওঁলোকে এপ্লাই নিশ্চয়কৈ কৰিব পাৰিব আৰু জেনেৰেল যিখিনি পোষ্ট আছে সেইখিনি যেতিয়াই মুকলি হ'ব নিশ্চয়কৈ মই ভিডিঅ' বনাই আপোনালোকক কম যিসকলে ভাবি থাকে যে যিসকলে হাই ছেকেণ্ডেৰী দি পেলাই ভাবি থাকে যে মই কি পঢ়িম তো এনেকুৱা ধৰণৰ টেকনিক্যাল লাইনত পঢ়িবলৈ চেষ্টা কৰিবা তেতিয়া এনেকুৱা ধৰণৰ চাকৰি খুব কম কম্পিটিশ্যনত চাকৰি পাবলৈ সুবিধা পাই যাবা ঠিক আছে তো যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ' চাবলৈ ধন্যবাদ জয় হিন্দ